मेरा नाम अनुराग स्वाइन है. फर्स्ट टाइम मैंने हरिपुरा से खेला था, तब मुझे सिल्वर मिला. उसके बाद मैं मॉडल लाइन पे खेला था, तब मुझे वहाँ पे गोल्ड मिला. हमारा এসোসিয়েশনের পৰা বহুত ধন্যবাদ দিছো আজি আমার লড়া ছোৱালীক যি উৎসাহ উদ্দীপনা দিলে, আর টঙ্কেশ্বর মিলিক অশেষ ধন্যবাদ, যেহেতু ধারিকাটি এনেকা বিচরা একটা অঞ্চলত যেহেতু আজিলেকি টাইকোন্ডো জীবিত করে রাখিছে. আজি আমার ইয়ার মাজতো বহুত কেটা লড়া ছোৱালী মেডেল আনিব সক্ষম হয়েছে. আগতেও 2011 অল বড়োলেণ্ড টাইকোন্ডো এসোসিয়েশনত অনুষ্ঠিত হওয়া অল বড়োলেণ্ড টাইকোন্ডো চেম্পিয়নশ্বিপ 2021 যি খেলিবলৈ গৈছিলে তাতো বহুত গৰাকী আমাৰ মেডেল আনিবলৈ সক্ষম হৈছিলে. আৰু লগতে আজি 8 আৰু 9 মে তাৰিখে যিটো অল শোণিতপুৰ ডিষ্ট্ৰিক্ট টাইকোন্ডো চেম্পিয়নশ্বিপ 2022 অনুষ্ঠিত হয়, তাত আমাৰ 8 গৰাকীকৈ খেলুৱৈ মেডেল আনিব সক্ষম হৈছে. তাৰে 4 গৰাকী ব্ৰঞ্জ আৰু 4 গৰাকী গ'ল্ড আনিব সক্ষম হৈছে. লগতে এই 4 গৰাকী এতিয়া অল আসাম টাইকোন্ডো চেম্পিয়নশ্বিপত তেওঁলোকে ভাগ ল'বলৈ আৰু কিছুদিনৰ পিছতে ভাগ ল'বগৈ. তো আশা কৰোঁ তেওঁলোকৰ উজ্জ্বল ভৱিষ্যত কামনা হওক. ধন্যবাদ.